জনজিৎ গোস্বামীৰ কবিতা হয়তো। যুদ্ধৰ এইপাৰে মই দেখিছোঁ অজস্ৰ বিষাদ ছায়া আহি জিৰাইছেহি। পুৰণিত পুৰি শেষ হৈ যোৱা ঘৰমুৱা বেলি, একাকিত্বত মৌন বসন্ত, প্ৰেম জীৱন মোৰ উদ্যান। যুদ্ধৰ দাপোনত মই এৰি আহিছোঁ ৩ মাহৰ কেঁচুৱা, নৰাণীত বন্দুক লোৱা বুকুৰ অহিৰণ দ্বাবিংশ গাভৰু। মেটেকাৰ জীৱন আৰু কৃষ্ণচূড়া আঘাত, এই সকলো মই পাই আহিছোঁ বাটত। মই আজন্ম পৰিব্ৰাজক, জীৱন আৰু জগত, প্ৰেম আৰু স্বাগত। বৰ ইচ্ছা হৈছে পাল তৰিবলৈ, তোমাৰ আঙুলিত মুখ নিচুকাবলৈ।